কবিতাৰ শিৰোনাম পিতাইলৈ বৰকৈ মনত পৰে। কবি কিশোৰ বড়ো। আকাশত মেঘৰ পুলিবোৰ গজাৰ বতৰত পিতাইলৈ বৰকৈ মনত পৰে। পথাৰৰ প্ৰেমত পৰিছিল পিতাই। সেই বেলি উঠাৰ আগতে ঢপলিয়াই গৈছিল কান্ধত নাঙল জুৰুলি, হাতত ভলুকা বাঁহৰ এডাল এচাৰি আৰু আগে আগে কজলা হালোৱা গৰুহাল। এই ঘূৰিয়া, ঘূৰ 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 ঘূৰ, গাইনা ঘূৰ। সুৰ সুৰ ভোকৰ চৰাই। পিতাৰ কলা হাত দুখন আৰু দুভৰিৰ পৰশত আঘোণৰ সাজ পিন্ধা পথাৰে ভৰি উঠিছিল মোৰ বুকুৰ ভঁৰাল। উৰি আছিল আশাৰ বতা চৰাই। এদিন বেকিনৈ উফন্দি উঠিছিল। ৰাতিৰ ভিতৰতে নদীয়ে বিচনা চুইছিল। টানি টানি আন্ধাৰত কজলা হালোৱা গৰুহাল। কিন্তু পিতাইহঁত মথাউৰিকৈ নাপালে। বানত পথাৰ প্ৰেমৰ লগৰীয়া হেৰাল। পথাৰত বালিৰ আগ্ৰাসন, উদং চৰু। আয়ে কৈছিল পেটত বান্ধিবলৈ গামোচা এখনো নাই। দুখবোৰ আকাশীলতা হৈ বগায়। লুকা ভাকু খেলা দিনবোৰত আমাৰ সমনীয়াহঁতৰ বুকু পৰিছিল। জুই লাগিছে, জুই লাগিছে। চাৰিওফালে হৈ ছয় আৰু আৰ্তনাদ বিয়পি পৰিছিল। ভীমকলেৰে ভৰপূৰ পদূলিৰে ঘৰটো নিমিষতে ছাই হৈ গৈছিল। পিতাই কোনোদিনে ঘূৰি নাহে। উলুৱনিত কোনোবাই হাত যায় গুলিৰে থকা সৰকা কৰিলে পিতাইৰ দেহা। চকুৰ গুৰি কলা, বগা হাত জোকা কপালেৰে আজিও আহি হুক হুকাই কান্দে। ৰঙানৈ ফেনে ফুটুকাৰে বাঢ়ি আহে। পিতাইলৈ বৰকৈ মনত পৰে। জুবুৰিয়াই জুবুৰে মাতবোৰ গোট মাৰে। চিতাৰ ওপৰেদি উৰি গুচি যায় ছাই হোৱা ঘৰৰ পৰা আশাৰ বতা চৰাই। আজি ঘূণে ধৰা নাঙলডাল আঁতৰাই থওঁতে পিতাইৰ মাত যেন মাতে গায়, অ' মোৰ আপোনাৰ দেশ, অ' মোৰ চিকুনিৰ দেশ।